নমস্কাৰ বন্ধুসকল, মই ৰাজদীপ। আজি মই আপোনালোকৰ লৈ এটা বিশেষ ভিডিঅ'। তেন্তে আহক বন্ধুসকল, বন্ধুসকল মোৰ চেনেলটো যদি আপোনালোকে এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি ঘণ্টাটো বজাই দিব। তেন্তে আহক বন্ধুসকল, আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। নমস্কাৰ বন্ধুসকল, এইকেইদিন মই আপোনালোকৰ মাজলৈ গুৱাহাটীৰ এটা গানৰ শ্বুটিঙৰ বিভিন্ন ধৰণৰ ভিডিঅ'সমূহ আগবঢ়াই আছিলোঁ। আপোনালোকে নিশ্চয় ভিডিঅ'সমূহ চাইছে, আৰু যদি চোৱা নাই তেন্তে মই ডেছক্ৰিপশ্যনত ভিডিঅ'কেইটাৰ লিংক দি দিছোঁ, আপোনালোকে চাই ল'ব পাৰিব। লগতে ডেছক্ৰিপশ্যনত মই এটা ইউটিউব চেনেলৰ লিংক দি দিছোঁ, আপোনালোকে সেই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু সেই চেনেলটোৰ নাম হৈছে ৰামধেনু মিউজিক। মই সকলোবোৰ কথা কৈ আছোঁ, মাত্ৰ আপুনি ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই যাওক। গুৱাহাটীলৈ আমি দুটা গানৰ শ্বুটিঙৰ বাবে গৈছিলোঁ, আৰু সেই গান দুটাৰ ডাইৰেক্টৰ আছিলে অসমৰ এগৰাকী পুৰস্কাৰপ্ৰাপ্ত ডাইৰেক্টৰ, আৰু তেখেতৰ নাম হৈছে ডাইৰেক্টৰ মণি গোস্বামী। তেখেতে অতি সুচাৰুৰূপে দুইটা গানৰ শ্বুটিং সম্পূৰ্ণ কৰিলে, আৰু সেই গান দুটাৰ প্ৰথমটো গানৰ নাম হৈছে কেৰেলালৈ গুচি যাম। ডেছক্ৰিপশ্যনত এই গানটোৰ এটা বিশেষ ভিডিঅ' দিয়া আছে, আপোনালোকে ডেছক্ৰিপশ্যনত গৈ চাই ল'ব পাৰিব। আৰু লগতে RM মানে ৰামধেনু মিউজিক চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু এই গানটোত অভিনয় কৰিছে অসমৰ এজন বিখ্যাত কৌতুক অভিনেতা ৰমেন তামুলী। এই গানটোত অভিনয় কৰা আৰু অভিনেতা হৈছে জিতু ঠাকুৰীয়া, আৰু অভিনেত্ৰী হৈছে ইভামণি সোণোৱাল আৰু অলকা সোণোৱাল। এনেদৰেই প্ৰথম দিনাৰ শ্বুটিং হৈ গ'ল, আৰু দ্বিতীয় দিনাৰ শ্বুটিঙৰ গানটো হ'ল মুজাং মুজাং চিকিলা। আৰু এই গানটোত অভিনয় কৰিছে অসমৰ এজন বিখ্যাত অভিনেতা কিশোৰ দাস। আৰু গানটোৰ ছিংগাৰ হৈছে বিচিত্ৰ খান্দ। আৰু এজন অসমৰ বিখ্যাত কৌতুক অভিনেতা ৰমেন তামুল। আমি আছোঁ আজি এই কামৰূপ ডিষ্ট্ৰিক্টৰে কুলচিআইবিত। আমাৰ বিচিত্ৰ খান্দাৰ এটি গান, খুব সুন্দৰ গান এটি আমাৰ শ্বুটিং চলি আছে। গতিকে এই গানটো আপোনালোকে চাব, আৰু গানটো চাই আপোনালোকে ভালখিনি প্ৰশংসা কৰি বা ভাল বুলি কৈ বেয়াখিনি আপোনালোকে গঠনমূলক সমালোচনা আগবঢ়ালে ভাল পাম। ধন্যবাদ। আৰু এই গানটোৰ অভিনেত্ৰীসকল হৈছে অপৰ্ণা চেতিয়া আৰু ইভামণি সোণোৱাল। বন্ধুসকল, ডেছক্ৰিপশ্যনত দি থোৱা ৰামধেনু মিউজিক ইউটিউব চেনেলটোৰ লিংকটোত ক্লিক কৰি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থওক, কাৰণ আমি শ্বুটিং কৰা যিটো গান, যি দুটা গান, সেই গান দুটা সেই চেনেলটোৰ পৰাই ৰিলিজ হ'ব। গতিকে আপোনালোকে ছাবস্ক্ৰাইব কৰি ঘণ্টাটো বজাই থ'লে গানটো ৰিলিজ দিয়াৰ লগে লগেই আপোনালোকে চাব পাৰিব। ইয়াৰ উপৰিও ৰামধেনু মিউজিক নামৰ ইউটিউব চেনেলটোৰ পৰা বহুত ধুনীয়া ধুনীয়া মিউজিকেল ভিডিঅ' আহি থাকে। আশা কৰোঁ আপোনালোকে ভিডিঅ'সমূহ চাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেন্তে বন্ধুসকল, ভিডিঅ'টো চাই যদি ভাল পালে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰক। ধন্যবাদ।